Welcome to Brahmalabs podcast with myself Priyanku Niharnai. As usual, tha ghoror kam chali ase. So aji mur logar ase mur bondhu purona Anowar Hussain urufe Munu aru amar logot North East Breeze tu bojaisile, Papona logot bojaise aru Bollywood e bahut singers logot eta bortoman bojai ase. Munu, welcome to my show Brahmalabs podcast. Hi, thank you. Kenu bala ise iman number enake bohi bala alusonat. Sokke dal kotha tumak log pai prottek bar ahile bahut bhal lage. কিছু এনার্জি কালেক্ট কৰি লৈ যাও একদম আমি বেছি যেতিয়া আমি লগ পাও সো আজি মুনু একদম আজি মানে আমি এনেই কথা পাতি থাকো আজি অলপ ইন্টারভিউ টাইপৰ হ'ব তো তোমাৰ কোৱাচোন মিউজিক্যাল জাৰ্নি আৰম্ভ কৰা তুমি কেতিয়াবা কেনেকে মানে কিবোৰ্ডৰ ফালে টিল থলা আৰু কেনেকে মানে তোমাৰ প্ৰথম স্টেপটো দিলা মই তো আগতে স্কুল লাইফত দাদা গিটাৰ বজায় হি তেতিয়া গিটাৰ শিকি আছিলে গিটাৰখন মই মাজে মাজে বজাই থাকো সো তেনে বজাইতে বজাতে বজাতে সেলফ টট নিজে শিকিলো কৰ্ড বিলাক নিজে নিজে তেতিয়াতো ইউটিউব নাই আমি গান শুনো কৰ্ড আগত তুমি প্ৰথমতে গিটাৰ বজাইছিলো নিজৰ কাৰণে তাৰপিছত দাদা এজন আছিলে প্ৰশান্ত কুমাৰ পৰাগ সিও মিউজিকত ইনভলভ আছিলে তাৰ এখন কিবোৰ্ড আছিলে আৰু আমি দুইটাই এনে গান চান গাইছিলো সি বেছিকৈ গায় আৰু মই তাৰ লগত থাকো মোৰো গাই ভাল পাওঁ তেনেকৈ তাৰপিছত সি কিবোৰ্ড এখন ল'লে দুইটাই তাত খুচৰি থাকো খুচৰি মেলি মই প্ৰথম দিনাখন সি ক'লে ব্ৰেনাডামছৰ গান এটা এভৰিথিং আই ডু আমি ৱেষ্টাৰ্ণ মিউজিক সৰুৰ পৰা শুনো মঞ্জুৰি ব্ৰেনাডামছ সৰুৰ পৰাই শুনি থাকোঁ চ' এভৰিথিং আই ডুটো তুমি পাৰা যদি উঠোৱাচোন মোৰ এনেই মানে তাতকৈ মানে কেচিং কেপাচিটিটো আছে বেছি আছিলে শুনিলে গম পাওঁ যে এইটো এইটো নোট এনেকৈ এনেকৈ গৈ থাকে চ' সি লগাই দিলে এভৰিথিং আই ডিটো লেফ্ট হেণ্ড ছাইডখন আৰু ৰাইট হেণ্ড ছাইড দুইটা মই উঠাই দিলোঁ তাৰমানে গানটো ধুনীয়াকৈ গোটেইটো উঠাই দিলোঁ সি কৈছে তুমি পাৰিবা বজাব চ' মই গাওঁ তুমি বজাবা তেনেকৈ আমি ঘৰতে বজাই থাকোঁ আৰু আমাৰ ওচৰতে ঘৰৰ ওচৰতে ক্লাব আছে উলুবাৰীত তোমাৰ মহাবাহু তাত আমি প্ৰগ্ৰাম চগ্ৰাম কৰি থাকোঁ তেনেকৈ কীবৰ্ডখন অলপ অলপকৈ শিকিলোঁ আৰু তাৰ কীবৰ্ডতে শিকিছোঁ তাৰপিছত তাৰ কীবৰ্ডৰখনতে বহুত শ্ব'জ কৰিছোঁ তেনেকৈ তাৰপিছত ইণ্টাৰেষ্টেড হৈ পেলাই কীবৰ্ড তুমি কমাৰ্চিয়েল লাইনত কেতিয়াৰ পৰা সোমালা তাৰমানে কমাৰ্চিয়েলি বজোৱা ষ্টাৰ্ট কেতিয়াবা কৰিলা চ' দাদাৰ যিমান ফ্ৰেণ্ডছ আছিলে গোটেইখিনি মোক লগ পাই মই বজাই চজাই থকা গিটাৰো বজাওঁ ভালকৈ কীবৰ্ডো বজাওঁ সিহঁতে মোক মাতি লৈ যায় তেনেকৈ আৰু তাৰপিছত দাদাৰ বেণ্ডত দাদাই আমি একেলগে বজাই থাকোঁ তেনেকৈ বজাই জাৰ্নিটো একচুৱেলি তেনেকৈ ষ্টাৰ্ট হৈছে কোনো ফৰ্মেলিটি নাই তাৰপিছত যেতিয়া দেখিলোঁ মই বস্তুটো অলপ উইদাউট এডুকেশ্যন কোনো বস্তু প্ৰপাৰলি নহয় তেতিয়া মই চালোঁ যে এনেকৈ গুৱাহাটীত কোন আছে নুপুৰ ছাৰ আছে চ' এই দিব্যদা উজ্জ্বলদাহঁতক লগ পাইছিলোঁ প্ৰথম বজাওঁতে উজ্জ্বলদা আৰু দিব্যদাই নুপুৰ ছাৰ তাতে লৈ গ'ল নুপুৰ ছাৰ তাতে শিকিছোঁ তাৰপিছত নুপুৰ বৰদলৈ ওৱান অফ দ্য বেষ্ট মিউজিচিয়ান আছিলে যোনে যোনে চিনি নাপায় মই কৈ দিছোঁ ওৱান অফ দ্য বেষ্ট পিয়ানো প্লেয়াৰ কীবৰ্ড প্লেয়াৰ মানে ফালাফালি আছিলে আৰু তেওঁৰ আংকল বুলু বৰদলৈ ছাৰক চবে চিনি পায় বুলু আংকলক চবে চিনি পায় ববদা ওৱান অফ দ্য মতলব তোমাৰ one of the finest musician Bulu Bordoloi also bass guitarist so তেওঁৰ দেউতাক বুলু ছাৰ নুপুৰ ছাৰৰ খুৰাক আছিলে সো বুলু ছাৰৰ পৰা নুপুৰ ছাৰে শিকিছিলে ৱেষ্টাৰ্ণ ক্লাছিকেল সো সেইখিনিয়ে যিমানখিনি নলেজ আছিলে তাৰ তোমাক মানে সেইখিনি যেতিয়া শিকিলা নুপুৰ দাও সব তুমি অলপ বেচিকখিনি কৰিলা বা অলপ হেৰিখিনি কৰিলা সেইখিনি কিমান তোমাক কাম দিলে বহুত কাম দিছে আৰু মানে কি ডিফাৰেন্স পালা স্পেকট্ৰামটোৰ আৰু কীবৰ্ডখনৰ ইউজটো প্ৰপাৰ ৱেষ্টাৰ্ণ ক্লাছিকেলত লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড প্লাছ তোমাৰ কৰ্ডেল প্ৰগ্ৰেশ্যন এইবোৰ বস্তুৰ নলেজ তেওঁৰ বিৰাট ডিপ আছিলে যিবোৰ আমি লাকিলি পাই গ'লোঁ তাৰ এতিয়া আমি নতুন উঠি অহা ল'ৰা ছোৱালীবিলাকৰ মাজত কিছুমান বস্তু এইবোৰ ড্ৰবেক্স কিছুমান দেখা পাওঁ যিবোৰ তেওঁলোকে আপডেট কৰিব পাৰে আজিকালি ইউটিউবৰ যোগেদি বহুত বস্তু শিকিব পাৰে বা অনলাইন ক্লাছেছ লৈ পেলাইও বাহিৰৰ পৰা যিবিলাক তোমাৰ হেৰি আছে ইনষ্টিটিউটছ আছে প্লাছ তোমাৰ কিছুমান নিজৰ চেনেলৰ থ্ৰুৱেদি নিজৰ হেৰিৰ থ্ৰুৱেদি তেনেকৈ তেওঁলোকে অনলাইন ক্লাছেছ কৰিব পাৰে তেনেকৈ বহুত বস্তু শিকিব পাৰে আৰু নিজৰ প্লেবিলিটিটো বহুত আপগ্ৰেড কৰিব পাৰে আচ্ছা তাৰপিছত তুমি লাইভ শ্ব'জ যেতিয়া কৰিলা এণ্ড কামিং বেক টু মেইন টপিকটো আহিবই লাগিব নৰ্থ ইষ্ট ব্ৰিজ মানে হাউ ডিড ডেট হেপেন টু ইউ নৰ্থ ইষ্ট ব্ৰিজ এটা আমি ইণ্টাৰভিউ এটাৰ এনেকৈ হৈ আছিলে আইডিয়া ৰক্স ইণ্ডিয়া স্কলাৰ্ছ চেনেলে এটা সেই কম্পিটিশ্যন এটা তেতিয়া মই তোমাক প্ৰথম লগ পাইছিলোঁ তেওঁলোকে তেতিয়া প্ৰথম লগ পাইছোঁ আমি সেই ইণ্টাৰভিউটোতে লগ পাইছোঁ তুমি মই ৰূপম আমি প্ৰথম আমি তিনিজন লগ পাইছো প্ৰথম নৰ্থ ইষ্টৰ জাৰ্নি ইন্টাৰভিউটো ষ্টেট ওয়াইজ তেওঁলোকে সব জায়গাতে লৈছিলে তাত আনন্দ শৰ্মা স্যাৰ আহিছিলে আৰু ইয়াতে আছিলে ইয়াৰ পৰা আমাৰ অনিৰুদ্ধ বৰুৱা স্যাৰ আৰু ৰাকেশ ৰাকেশ দা আছিলে ৰাকেশ দা এতিয়া নাই সো তেওঁলোকে ইন্টাৰভিউটো লৈছিলে সো মোক অনি স্যাৰে মোক ইনফৰ্ম কৰিছিলে যে এনেকে এনেকে এটা ইন্টাৰভিউ হৈ আছে মই ইমান ডিটেইলছত নাজানো তোমালোকে জাস্ট এটেন্ড কৰা কি হয় আগে দেখা পাবা এটলিস্ট যদি তোমাৰ ইন্টাৰভিউটো তুমি সিলেক্ট হোৱা বম্বে যাব এটা তুমি স্কোপ পাবা গ'লে তুমি হওক নহওক যদি বম্বে যাবলৈ পোৱা এটলিষ্ট বম্বেখনটো তুমি গম পাবা যে কি চলি থাকে সো তেনেকে সেই ইন্টাৰভিউটোত অনি স্যাৰে মোক ইনফৰ্ম কৰিছিলে আৰু তোমালোককো চাগে মোক ৰূপমে মইতো গমেই নাপাওঁ ৰূপমে কৈছে বোলা ঐ অডিশ্যন আছে মই কি অডিশ্যন কৈছে নৰ্থ ইষ্ট কেৰি আইডিয়া ৰক্স তাৰপিছত আমি গ'লো অডিশ্যনটো ক্ৰেক কৰিলো তাৰপিছত গোটেই খোপা মিলি পেলাইহে আমি বেণ্ডটো ফৰ্ম কৰা গ'ল আমি ইণ্ডিভিজুৱেলি চিলেক্ট হৈছিলোঁ ইণ্ডিভিজুৱেলি চিলেক্ট হৈছিলোঁ তাৰপিছত চিলেক্ট কৰিলা বেণ্ডটো ফৰ্ম হ'ল নৰ্থ ইষ্ট ব্ৰিজৰ যাত্ৰা কথাটো কোৱাচোন অলপ তুমি কাৰণ নৰ্থ ইষ্ট ব্ৰিজৰ পৰাই তুমি পাপন দাক লগ পালা মানে তাৰ ছেকেণ্ড ফেজ ফৰ্ম হ'ল নৰ্থ ইষ্ট ব্ৰিজৰ এক্সপেৰিয়েঞ্চ অলপ কোৱা নৰ্থ ইষ্ট ব্ৰিজ মানে তোমাৰ লাইফৰ নৰ্থ ইষ্ট ব্ৰিজৰ কিমান ডাঙৰ প্ৰভাৱ আছে সেইটোতো আমাৰ গোটেইকেইটাৰে বহুত প্ৰভাৱ আছে কাৰণ আমি থ্ৰু নৰ্থ ইষ্ট ব্ৰিজ আমাক প্ৰায় বহুত মানুহে চিনি পালে বা আমাৰ আমি বহুত মানুহক লগ পাইছোঁ তেনেকৈ চ' বহুত ডাঙৰ ইম্পেক্ট এইটো এটা আমাৰ লাইফত এটা বহুত ডাঙৰ ষ্টেপ এটা চ' নৰ্থ ইষ্ট ব্ৰিজ আমি ফৰ্ম কৰাৰ পিছত কালাৰ চেনেলত গ'লোঁ তাৰ থ্ৰুৱেদি গোটেই আমাৰ অসমৰ যিমান জনগণ আছে সবে আমাক চিনি পালে তেওঁলোকে আমাক ভোট দিলে ভিডিঅ'জ আছে ষ্টিল ইউটিউবত চালে দেখা তাৰ কণ্টেণ্টছ আছে চ' লাইভ শ্ব'জ এক্সপেৰিয়েঞ্চ কৰা নৰ্থ ইষ্ট ব্ৰিজৰ এৰাউণ্ড ইণ্ডিয়া অসমততো কৰিছে এৰাউণ্ড ইণ্ডিয়া ডিফাৰেণ্ট ষ্টেটত আমি কৰিছোঁ যিবিলাকে আমাক বহুত এক্সপেৰিয়েঞ্চ দিছে আৰু লাইফত যিকোনো কামত ডিচিপ্লিনিটিটো যে বহুত দৰকাৰ হয় আমি নৰ্থ ইষ্ট ব্ৰিজ আমি যেতিয়া বেণ্ডটোত আছিলোঁ আমি বহুত ডিচিপ্লিনত কামবিলাক কৰিছিলোঁ টাইম স্কেডিউল আমি যিটো টাইম আমাৰ থাকিব জেমিঙৰ হওক ষ্টুডিঅ' বক্সৰ হওক আমি পাঁচ মিনিটক কেতিয়াও কোনো লেট হৈ পোৱা নাই আগতেহে আহিব কামৰ পিছত আমি সোনকালে ফ্ৰী হৈ যাওঁ আমি বহুত আড্ডা মাৰো এইটো ঘৰত তোমাৰ এইটো ঘৰত আমাৰ কিমান স্মৃতি আছে এই নৰ্থ ইষ্ট ব্ৰিজৰ পিছত তাৰপিছত তুমি পাপন দাৰ মানে কাহিনীটো কেনেকে হ'ল তাৰমানে হাউ ডিড ইউ গেট ইনটু দ্যাট জোন নৰ্থ ইষ্ট ব্ৰিজত এনেকৈ কৰি থাকোঁতে ইহঁতে আমাক গোটেইকেইটাই কীৰ্তিদাই হওক বা দীপুদাই হওক বা তন্ময়ে হওক ইহঁতেতো চিনিয়ে পায় আগৰ পৰা চ' সিহঁতৰ বেণ্ডটো মানে এতিয়া মানে EIC ময়ো এজন মেম্বাৰে আৰু তোমাৰ পাপনদাৰ পাপন লাইভ বেণ্ডটোৰ মই এজন সক্ৰিয় মেম্বাৰ হয় চ' তেওঁলোকে বেণ্ডটোক আপগ্ৰেড কৰি কৰি এটা কীবৰ্ড প্লেয়াৰৰ দৰকাৰী হ'ল তাৰ আগতেতো পাপন তেওঁ গোটেইখিনি মানে অকলে হেণ্ডেল কৰিছিল ইলেক্ট্ৰনিক ছেকশ্যনটো লেপটপ চেপটপ লৈ পেলাই তেতিয়া কীবৰ্ড প্লেয়াৰৰ দৰকাৰ নাছিলে পাপন দা আৰু ব্ৰেইন আছিলে যিটো যিটো আমি দেখিছোঁ তাৰপিছত লাহে লাহে কীবৰ্ড প্লেয়াৰটো যে দৰকাৰ হ'ল মোক প্ৰথম কীৰ্তিদাই ফোন কৰিছে যে এনেকৈ মোনো বস্তুটো অলপ ডাঙৰকৈ এতিয়া ভবা গৈছে চ' বেণ্ড মেম্বাৰ্ছ কিছুমান বাঢ়িছে ড্ৰামাৰটো অলৰেডি ইনক্লুড হ'ল তন্ময় কৰি আছে তাৰপিছত কীবৰ্ড প্লেয়াৰ এটা কথা ভাবিছোঁ তুমি এনেকৈ বম্বেত আহিব পাৰা যদি সেইটো 2000 মষ্ট প্ৰবেবলি 12 2013 ঘটনা সেইটো মষ্ট প্ৰবেবলি বা 2012 মই পাহৰিছোঁ তাৰপিছত কিজাই ক'লে তাৰপিছত ময়ো ভাবিলোঁ কথাটো কিন্তু তাত গৈ পেলাই ক'ত থাকিম কি কথা এইবোৰ ভাবি পেলাই সেইটো বস্তু এবাৰ ড্ৰপ হৈ গ'ল ইভেন সিহঁতেও তেতিয়া অলৰেডি ভাবিছে যে ল'ৰাটো নতুনকৈ আহিব ই ক'ত থাকিব কি কথা এইবোৰ কৰাতকৈ তেতিয়া ব্ৰিন চিদা তাত আছে তেওঁ কাম কৰি আছে তাৰপিছত ব্ৰিন চিদাৰো বেলেগ ষ্টুডিঅ' বক্সৰ কাম চাম তাত থাকে চলি থাকে এইবোৰ কাৰণত চাগে সি কণ্টিনিউ কৰিব নোৱাৰিলে নেক্সট ইয়াৰ আকৌ মোক দীপুদাই ফোন কৰিলে পাপন দাও কণ্টেক্ট কৰিলে চ' নেক্সট ইয়াৰ যোৱাটো ফাইনেলাইজ হৈ গ'ল আৰু তেতিয়া মোক চাকিৰে বহুত হেল্প কৰিছে চাকিৰক মই সুধিলোঁ যে মোৰ তাতে ষ্টেটো এটলিষ্ট যেতিয়ালৈকে মই তাত গৈ এৰেঞ্জ কৰি নলওঁ মোক হেল্প কৰি কৈছে তই বিন্দাছ আহি যা কোনো প্ৰব্লেম নাই থেংকছ টু চাকিৰ সি ডাইৰেক্ট ৱেলকাম কৰিলে তো তাৰ ষ্টুডিঅ'ত মই থাকিছোঁ 1.5 মাহ থাকিছোঁ আৰু লগে লগে তাৰ পিছতে ইউৰোপ টুৰ আছিলে ৰিহাৰ্চেল কৰি পেলাই চ' মই বম্বেৰ পৰা গুৱাহাটীৰ পৰা শ্বিফ্ট কৰি চাকিৰৰ তাত থাকিলোঁ তাৰপিছত জেমিং কৰিলোঁ সিহঁতৰ লগত তাৰ আগতে মোক ইয়াতে সিহঁতে ইণ্টাৰভিউ লৈছে দেই বিপুদা আৰু পাপন দা ইণ্টাৰভিউ লৈছে এই ল'ৰাটো কেনেকুৱা বজাই কি পাপন দা একো সোধা নাই ইয়াতে দুটা গান জেম কৰিছোঁ দিনে দিনে বুলি এটা পাপন দা কক্সটিৰৰ গান আছে সেইটো গানটো জেমিং কৰিছোঁ Aru any random jam korisu. Dipuda aru tonmoy kiba kahone tane ki eta loilusile kiba ta. I mean random jam korisu. Bhal paise. Je tumi ahi jua honkale. Moi ticket kori dim. Ye ticket kori dile papa aru patara kori dile. Papa amar vendor manager. So teneke gusi golu. To chakira ta thakilu. So dudin man practice kora hol. Tasor Europe tour to confirm gol tar agote moi apra passport support potiai dilu. First goye Europe logo chhe. Boria. Europe tour to me lifter koi poria sila. Oh lifter. Funny incident. Oh. अच्छा ताई साथ तुम्ही तो पापन डाल अगर shows कोरी आसला ताई साथ लाहे लाहे तुम्ही कैसले जुबिन नोटियाला लगा तो जुबिन नोटिया तार में की hall में तारे से काम कोरी ऐसो इतो लोरा लग पाओ साकिरो studio तो गोई था को ताने के मोर friend circle जिला बारी बारी keyboard player को आ drummer को आ sound engineer को आ ताने के relationship ला सब लोग भल होए Ketiaba keyboard player phone kore je hiotor date black clash hoy bombay kamor birat manur bilakor bestota to bahut beshi so jete hiotor bahut artist multiple artist logot agor pra kam kori thake tar profession to holo belek dhoror so hiotor logot friendship jete hoy gol enake jeta date or clash bilak lage tumak mati tetia muk koy je bro enake tumi eta aji date tot mane kar logot bojai asa aji date tot moi মানে তোমার লিস্ট অফ মানে নিটো কৰি আছো সো কিন্তু লগতে মই প্ৰায় সবৰ লগতে কৰা হৈছে যেনেবা জুবিন নটিয়াল বিশাল মিশ্ৰা তাৰ পিছত অঙ্কিত তিৱাৰী আৰু তোমাৰ টনি কাক্কাৰ আৰু পিছত তোমাৰ কবিতা শেঠ আৰু নীৰা শ্ৰীধৰ আৰু বহুত নাম তেনেকুৱা নাম মানে বহুত কি আৰ্টিষ্ট লব বজা আছে আৰু ইন্ডিপেন্ডেন্ট বহুত আৰ্টিষ্ট বহুত বজা আছে সো ইতে এই গিতে গুটেখিনি আৰ্টিষ্টৰ যাৰ নাম যাৰ নাম কলা তুমি তোমাৰ এই বজুৱাৰ এক্সপেৰিয়েন্স একো না তোমাৰ বজুৱাৰ এক্সপেৰিয়েন্সটো কছে মানে তোমাৰ মানে কেনেকে ভেৰি কৰে মানে আৰ্টিষ্ট বিলাকৰ এপ্ৰোচ টু কেনেকুৱা হয় মানে প্লেইং মানে কি কম আৰু তোমাৰ ইন্ডিপেন্ডেন্সি কিমান থাকে নে কিছুমান আৰ্টিষ্টে নিদিয়ে একচুয়ালি তুমি বস্তুবিলাক যেনেকে ডিজাইন কৰা তুমি গান এটাৰ লগত ফিট হোৱাকে তোমাৰ গুটে মিউজিক্যালি যেটো স্পেকট্রাম আছে হে ডিজাইনিংটো যদি ভাল হয় হেটা ভাল পালে ডেফিনেটলি তেনেকে লৈ গৈ থাকে তেনেকে আচ্ছা বা এনেকুৱা কিবা আৰ্টিস্ট পাইছা নেকি যে মানে একদম খুব ৰিজিড হৈ থাকে আজিলৈকে মই পোৱা নাই কিন্তু আচ্ছা মানে তোমাক মানে ওপেন ৰাখে আৰু সেইটো ফালবা তোমাৰো অলপ মানে সুবিধা হয় আৰু কামিং ব্যাক টু পাপন দাস ব্যান্ড সো নৰ্থ ইস্ট ব্ৰিজ বা অসমৰ মানে সিনাৰিওৰ পৰা তুমি যেতিয়া বম্বেত শো কৰিব গলা বেসিক স্টেজ ডিফাৰেন্স কি পালা বম্বে যোৱাৰ লগে তুমি মানুহবোৰ দেখিবা অত্যন্ত প্ৰফেশনেলিজম টু মেইনটেইন কৰে টাইমৰ কথা কোৱা বা মিউজিক্যালিটিৰ কথা কোৱা গুটেখিনি বস্তু ওয়েল মেইনটেইন আৰু তাৰ উপৰি সবতকৈ ইম্পৰ্টেন্ট হ'ল মেনেজমেন্ট সেকশন তো উটেটো মানে ওয়েল মেনেজ গুটে বস্তুটো ধুনিয়াকে চলি গৈ থাকে তাত তুমি কোনো ধৰণৰ তোমাৰ মানে প্ৰবলেম ফেচ কৰিব নালাগে নাই একো তেনেকুৱা প্ৰবলেম নহয় আৰু কামিং টু দা ষ্টেজ পাৰ্ট মানে ষ্টেজ মেনেজমেন্টটো কেনেকুৱা হয় তাৰে মানে আৰু তাৰ মানে মই বেসিক্যালি খুদিব বিচাৰিছো তাৰ মানে ষ্টেজ এক্সপেৰিয়েন্সটো কিমান বেলেগ হয় মানে ইয়াতে স্টেজ এক্সপেৰিয়েন্স আৰু তাৰে বহুতে বেলেগ মানে যেনে অলপ তুমি তোমাৰ ৰিকোয়াৰমেন্টস খিনি যিখিনি থাকে তুমি সখন জোৱাৰ আগতে যেতিয়া তুমি হে গ্ৰুপটোত ইনভলভ হৈ যাবা তুমি কেতিয়াবা এটা দিনৰ কাৰণেও এটা গ্ৰুপৰ লগত তুমি ইনভলভমেন্ট হৈ যোৱা যায় তাৰ পিছত তুমি ধৰা এবছৰো কাম নকৰিব পাৰা কিন্তু যদি যিদিনাখনে তুমি গ্ৰুপত ইনভলভ হৈ যাবা তোমাৰ ৰিকোয়াৰমেন্টস তোমাৰ টাইম স্কেডিউল গুটেখিনি বস্তু তেওঁলোকে নোটিস কৰি হেটোৰ ওপৰতে গুটে স্কেডিউলটো বনায় আৰু তুমি তোমাক ৰিকোয়াৰমেন্টস জি লাগে তুমি অলমোস্ট 90 টু 95% গুটেখিনি তুমি জি বিচাৰা হেটো পাই যোৱা যায় কোনো ধৰণৰ প্ৰবলেম ফেচ কৰিব নালাগে সো এটো বিৰাট ভাল লাগে তাত কাম কৰি পেলাই মই এটা মোৰ পাৰ্সোনাল এক্সপেৰিয়েন্স কওঁ যেতিয়া কোনোবাই হেৰিও লব পাৰে মানে বেয়া ভাবিও লব পাৰে বাট মানে মই নিজে এক্সপেৰিয়েন্স কৰিছো বম্বেত কিন্তু কেবলস বিলাক বহুত ভাল ইউজ কৰে তাতে হেটো হসা কথা একদম ঠিক কৈছে না ইয়াতে অসমত তুমি কাম কৰা যিমান ভাল হয় প্লাস কোবাত না কিবা কেবল লুভল থাকি যায় কিন্তু বম্বেত না একদম প্ৰফেশনাল মানে তাহাতি একদম পুৰা কেবলস এবল একদম সিজিল কৰি থাকে আৰু কটো তামনে ক্লামজি হৈ না থাকে একদম সেটআপটো ধুনিয়াকে কৰি থৈ দিব একদম তোমাৰ দেখিয়ে ভাল লাগি যায় এটা নেক্সট কামিং টু স্টেজ পাৰ্টৰ কথা এটা মই পেলে কথা পাৰ্ট খুলিম সাউন্ড চেক পাৰ্ট টু তোমালকে মানে কি তুমি বেসিক্যালি কি মানে গুৰুত্ব দিয়া আৰু তুমিতো ইনি আইএমছ থাকা ইনিয়াৰ মনিটৰ থাকা হে লাইভ সাউন্ডৰ যেতিয়া আমি যেতিয়া নৰ্থ ইষ্ট ব্ৰিজ কৰিছিলো তেতিয়া তো ইনিয়াৰস নাছিলে আমাৰ কিন্তু ওয়েজ দিছিল কিবোৰ্ড এমছ থাকে আৰু দুটাই থাকে তাতে আমি সবে আমি তেনেকৈ ৰ কৰিছো বহুত শট এনেকৈ কৰিছো আৰে বহুত শট আমি অকল দুটা মনিটৰ গুটে ব্যান্ডটো বজাই দিছো সো তাৰ সেই জাগাৰ পৰা মানে যেতিয়া তুমি ইনিয়াৰ মনিটৰস পালা হে ট্ৰানজিশনটো তোমাৰ প্ৰথমতে কেনেকুৱা হ'ল মানে মানে প্ৰথমতেই ভাল লাগি গ'ল নে টাইম লাগিলে টাইম নালাগিলে ইনিয়াৰ মনিটৰস মই এনেকুৱা এটা মই ইমাজিনেশনতে আছিল যে বস্তুবোৰ সবৰে যদি ইন্ডিভিজুয়াল হয় মই আগতেই বস্তুটো তেতিয়া ইমাজিন কৰি থাকিছিলো আৰু তেতিয়া নতুন নতুন 2010-11 ত ইউটিউব টু স্টাৰ্ট হৈছে আৰু এইবোৰ বস্তু তেতিয়া মই তাত স্টাডি কৰি দেখিছিলো অলৰেডি বাহিৰত মানুহে এইবোৰ ইকুইপমেন্টস ইউজ কৰিয়ে পাৰফৰ্ম কৰি আছে ডাঙৰ ডাঙৰ ব্যান্ডবোৰে সো মই বস্তুটো ইমাজিন কৰিছিলো যে এইটো বস্তু যদি আমাৰ ইয়াত আহি যায় দেৰিকে হ'লেও এদিন আহিব কাৰণ সব বস্তুবিলাক ডে বাই ডে আপডেট হৈ গৈ সো এইটো বস্তু যেদিনাখনে পাওঁ তাৰ মানে এক্সেসিবিলিটিটো বহুতে ভালকে আমি ইউটিলাইজ কৰিব পাৰিম বুলি মই এটা ইমাজিন কৰি থৈছিলো আৰু যেদিনাখন পাইছো প্ৰথম দিনাখনে গৈ পেলাই আমিও তেতিয়া মই যেতিয়া কাম কৰিছো 2015 লৈকে মষ্ট প্ৰবেবলি ওয়েজতে কাম কৰি আছিলো তো লাহেকে এইটো বস্তু আপগ্ৰেড হৈছে আমাৰ ইঞ্জিনিয়াৰ আমাতে ইঞ্জিনিয়াৰছ দিয়া নাছিল নেকি আপোনাৰ ইঞ্জিনিয়াৰছ ইউজ কৰিছিল চাগে আগতে না না ব্যান্ডটো ইউজ কৰা নাছিল এবছৰ মোৰ মনত নাই চাগে 2014 টু 15 আমি ওয়েজতে কৰিছো 2015 লেট 15 ত নেকি আমাৰ সাউন্ড ইঞ্জিনিয়াৰ তেতিয়া আছিল নিখিল মুলে কি অ্যানাউন্স কৰিছিল যে আমি গোটে ব্যান্ডটো ইঞ্জিনিয়াৰছত আমি শিফট কৰি দিম সো তেতিয়া শুনি বিৰাট ভাল লাগিলে আৰু মোৰ তাতে তেতিয়া সেই সময়ত মোৰ অলৰেডি মোৰ হাতত এটা মানে ইনিয়াৰ সেট অলৰেডি মই ৰিচাৰ্জ কৰি থৈ দিয়া আছিল সো যেতিয়া ইউজ কৰিছো ইমান ক্ৰিস্টাল ক্লিয়াৰ ধুনীয়া সাউন্ড আৰু সাউন্ড চেকত ব্যালেন্স হৈ যোৱাৰ পিছত খুব বেছি ডিস্টাৰবেন্স নাথাকে মই ওয়েজত আগৰ পৰা অলপ ডিস্টাৰ্ব পাইছিলো কাৰণ মই কিমান লাউড মিউজিকত মই পাৰফৰ্ম কৰি মই ভাল নাপাওঁ সো যিমান মোক লাগে ইন্ডিভিজুৱেল মই কাণত পাই আছো সাউন্ডটো সো ইনিয়াৰ্স তো পোৱাৰ লগে লগে এইটো এটা বেলেগ ধৰণৰ এটা এক্সপেৰিয়েন্স মানে তুমি হেভেন পোৱা নিচিনা হয় হেভেন পোৱা নিচিনা হয় ইনিয়াৰ্স আৰু এটা বস্তু হয় ক্লিয়াৰিটিটো বহুত বেছি দিয়ে ক্লিয়াৰিটিয়া তোমাৰ ওয়েজেস কি হৈ যায় তোমাৰ সব ওয়েজ একে না থাকে কিছুমানৰ তোমাৰ টোনটো তুমি ওয়েজত ভাল পাব পাৰা কিছুমানৰ টোন বেয়া ওলাই মানে ওয়েজৰ টিউনটো যদি ভাল নাথাকে সেইটো কাৰণে বহুত গিটাৰিষ্টে মোক খুদে যে প্ৰিয়াংকুদা সব ওয়েজৰে ইকিউ আউটপুট ইকিউজ বেলেগ বেলেগ বহুত গিটাৰিষ্টে খুদে যে প্ৰিয়াংকুদা মোৰ টোনটো দেখোন ষ্টেজত বদলি যায় কাৰণটো হৈছে যে টোনটো বদলি নাযায় তাৰ কেবিনেটটো সেইটো বদলি যোৱাৰ লগে লগে তাৰ টোনটো সলনি সি বেলেগ শুনা পাব এটা মানে সেইটো কাৰণে ঘৰত বনাই দিয়া টোনটো ইনিয়াৰছৰ যিবিলাক ড্ৰাইভাৰছ থাকে ড্ৰাইভাৰছ ওয়াইজ তাত যিবোৰ স্পিকাৰছ থাকে স্পিকাৰছ ওয়াইজ তাৰ সাউন্ডটো সদায় বেলেগ বেলেগ হয় সেইটো কাৰণে পৰাপক্ষত ইনিয়াৰছ ইউজ কৰিলে নিজৰ আইএম সেট ইউজ কৰিলে ভাল হয় মানে প্ৰেফাৰ নিজৰ তাৰ কাৰণেও বহুত ষ্টাডি লাগে তুমি হয়তো দুটা তিনিটা ইনিয়াৰছ কিনিছা তুমি তুমি যেটো বিচাৰা সেই আউটপুটটো তুমি পোৱা নাই এতিয়া মই যেনেকৈ কৈছো AC215 সবে ভাল পায় সব কিছুমানে তাৰ মাজত AC215 ও বেয়া পায় মই বেয়া পাওঁ সেইটোৱে মই ভাল নাপাওঁ মানে তাৰ ফ্ৰিকুৱেন্সি কিটা তাৰ মানে সো হে তেনেকুৱা তাৰ মানে এতিয়া সেই ইউজ কৰি কৰি চালেহে তাৰ মানে আইডিয়াটো হয় তাৰপিছত এটা আইডিয়া পাই যায় নাই এইজোৰ ইনিয়াৰছ মোৰ কাৰণে ঠিক আছে তেতিয়াহে তুমি ষ্টিক কৰিব পাৰা আৰু এটা তুমি কোম্পানী কৈছিলা নহয় তোমাৰ আছে নেকি যে ৰি লৈ পেলাই বনাই দিয়ে যে কাণৰ যে শেপটো লৈ বনাই দিয়ে কাণৰ শেপটো বনাই দিয়ে এফালি বুলি এজন ইঞ্জিনিয়াৰ আছিল তেওঁ বনাই দিছিল মোৰ তাতে এতিয়াও আছে সো তেওঁৰো সাউন্ড ইঞ্জিনিয়াৰ তেওঁৰ ইনিয়াৰছবোৰ কিছুমানে ভাল পাইছে কিছুমানে বেয়া পাইছে বহুত কম মানুহ আছে চাগে মষ্ট প্ৰবেবলি যোনে মানে ইট ষ্টিল ইউজ কৰি আছে তেনেকুৱা তুমি কি মানে তাতে মানে মই কিন্তু ভাল পাইছিলো মই তেখেতক মানে ফ্ৰিকুৱেন্সি খিনি বুজাই দিছিল নেকি মোক এইখিনি এনেকে লাগে নাই মই ফ্ল্যাট ইউজ কৰিছিলো আচ্ছা তো টোটাল ফ্ল্যাট তাৰ এটা ফ্ল্যাট এটা ইকিউ কৰি পেলাই হি সেটিং কৰি পেলাই তেনেকে দিয়ে মই ফ্ল্যাটে ইউজ কৰিছিলো মোৰ কাৰণে পাৰ্চনেল একো মানে বেলেগ ইকিউ কৰিব লগা হোৱা নাই ওকে সো মই এইটো বস্তু 2-3 বছৰ একবাৰমান ইউজ কৰিছো সো আৰু অন ষ্টেজৰ এক্সপেৰিয়েন্স কৰিছো অন ষ্টেজ যেতিয়া মানে সাউন্ড চেক কৰিবলৈ যোৱা বেসিক্যালি তুমি প্ৰথম মানে সাউন্ড চেক যেটা আৰম্ভ হব মানে বেসিক পয়েন্টটো কি থাকে মানে যে কি কৰিব লাগে মানে এজ এ কিবোৰ্ড প্লেয়াৰ প্ৰথম তুমি নিজৰ কিবোৰ্ডস এখন ইউজ কৰা দুখন ইউজ কৰা বা লগতে আৰু তুমি যদি স্যাম্পলাৰস বেলেগ ইউজ কৰা গুটেখিনি তুমি সাউন্ডস প্ৰপাৰলি পাই আছা নে আৰু যদি তুমি লগতে ক্লিকৰ কাৰণে বেলেগ ইউজ কৰি আছা ডিভাইস ক্লিকটো কনসোললৈকে ভালকে গৈছে তাৰপিছত ডিস্ট্রিবিউট সবলৈকে ভালকে হৈছে নে নাই লগতে তুমি নিজে পাই আছা নে নাই এইটো বস্তু প্ৰথমে চাবা আৰু লগতে তোমাৰ এক লগৰ যিজন এক কোম্পানীছ আছে স্পেসিফিকেলি ড্ৰামাৰ মোৰ কাৰণে মই ড্ৰামছৰ গোটেইখিনি হেডছৰ পৰা অভাৰ হেডছলৈকে গোটেইখিনি ভালকে পাই আছো নে নাই এইটো বস্তু ফাৰ্স্ট প্ৰেফাৰেন্স দিওঁ সেকেন্ডলি লগতে কিছুমানে মই সেকেন্ডলি মোক গিটাৰখনৰ সাপোৰ্টটো বহুত লাগে সো তেনেকে গোটেইখিনি ইনষ্ট্ৰুমেণ্ট মই প্ৰপাৰলি মই কাণত ভালকে পাই আছো নে নাই তাৰ ওপৰত ভোকেলিষ্ট যিজন আছে তেৱে আমাৰ গুটে এখন ফুটবল ম্যাচ বুলি ভাবা তেৱে মেইন বল তেৱেকে ফলো কৰি থাকিব সো ভোকালিছৰ টোন টু ভোকাল টু ভালকে পাই আছেন এইটো মোস্ট ইম্পৰ্টেন্ট আৰু এটা মই কথা কইম এটা টেকনিক্যাল কথাই হ'ব এই সাপোজ তুমি যেতিয়া নিজে আমি পঢ়া থাকো হ্যাঁ প্যাচ সাপোজ তুমি সোলো প্যাচ চলালা এটা তো তুমি তো এটা ধুনিয়া ব্যালেন্স কৰিলা সোলো প্যাচ তুমি কি তেতিয়া মানে বঢ়াই লোৱা না হেতু সাউন্ড ইঞ্জিনিয়াৰৰ ওপৰত দায়িত্বটো এৰি দিয়া আমি মই তোমালোকৰ ক্ষেত্ৰত সাউন্ড ইঞ্জিনিয়াৰৰ লগত যেতিয়া সাউন্ড চেক হৈ থাকে মই যদি 20 প্যাচেস ইউজ কৰি আছো বা 25 প্যাচেস ডিমান্ড কৰি আছো কেতিয়াবা 10টা প্যাচ দিও হৈ যায় সবগুলাই যায় সো গুটেকিটা প্যাচৰ লেভেলটো ইঞ্জিনিয়াৰে এফএইচত প্ৰপাৰলি পাই আছে না নাই একাম্পেনি প্যাচ যিবিলাক সাউন্ডস আছে হেবোৰ সাউন্ডস তেওঁৰ হিচাপত ঠিকে ওলাই আছে না কাৰণ আফটাৰ অল মই বজোৱাৰ উপৰিও তেওঁ গুটেই শো এখন বাহিৰত মিক্স কৰি আছে তো গুটেইখিনি সাউন্ডৰ লেভেলিংটো তেও ঠিকে পাই আছে না না হেতু মই বুজিছো তুমি এতিয়া সাপোজ পিয়ানো পাৰ্টা বজাই পেলাই তাৰছত সাপোজ তুমি পেয়াৰ খনলৈ আহিবা এতিয়া পিয়ানো পাৰ্ট যদি তোমাৰ বুস্ট আপ কৰি ৰাখা তাৰছত পেটখন তোমাৰ কমি যাব সেই কাহিনীটো তুমি ইনিয়াৰজটো আৰু বেছিকে কম পাই আৰু বেছিকে কম হেতু তুমি মই তাকে খুজিছো হেতু তুমি সেম লেভেল কৰি পেলাই মানে ইঞ্জিনিয়াৰে উঠাই নে তুমি অলৰেডি বঢ়াই প্ৰথম নিজৰ ব্যালেন্সিংটো মই ঘৰতে কৰি লৈ যাও তাৰ উপৰি তাৰ যেতিয়া জ্যামিং কৰো তেতিয়াও কম পাই যাও কোনটো লেভেলিংটো আপস এণ্ড ডাউন কম বেছি হৈ আছে তাৰ পিছত ষ্টেজত সাউন্ড চেকত গুটেখিনি মই নিজৰ ফালৰ পৰা এটা পটকে লেভেলিং কৰি ললো আৰু তাৰ পিছত সাউন্ড ইঞ্জিনিয়াৰে যেতিয়া মোৰ পাৰ্টটো মোৰ সাউন্ডটো চেক কৰি আছে এইখিনি সময়ত লেভেলছ বিলাক লগতে চেক কৰি পেলাই ডান কৰি দিওঁ মানে আল্টিমেটলি যত সোলো পাৰ্ট থাকিব সেইটো সাউন্ড ইঞ্জিনিয়াৰে উঠাব সাউন্ড ইঞ্জিনিয়াৰে নুঠায় ফেডাৰ আৰু নুঠায় নেকি যদি তেওঁ সেই হেডেকটো নিদিয়া তেওঁ এফএইচত ভাল বেছি বেটাৰ মিক্স কৰিবলৈ তেওঁ তুমি অলৰেডি দি দিয়া মানে বঢ়াই ইয়েস ওকে সো মোৰ লেভেলিংখিনি প্ৰপাৰ হৈ থাকিলে তেওঁৰ হেডেক নাই সেইটোকে কথা কৈছো যেতিয়া তুমি উঠাই দিয়া এতিয়া সাপোজ তুমি সোলো প্যাচ এটা বজাই আছে সোলো প্যাচটো এটলিষ্ট তুমি 4 dB মানটো উঠাবই লাগিব তুমি 4 dB উঠাবই লাগিব তো উঠাই দিওঁতে তোমাৰ প্ৰব্লেম নহয় নে বজাওঁতে নহয় বজাওঁতে কাৰণ গোটেই মিক্সটো মই ধুনীয়াকৈ যেতিয়া লৈ থাকিম গোটেই বেলেঞ্চ হৈ থাকিব গিটাৰখনৰ লেভেলটো হৈ আছে ভোকেলটো হৈ আছে সো ভোকেলৰ লগতো কিছুমান জায়গা তুমি ফিলাৰ্ছ বজাইছা তুমি ডিষ্টিংক্টলি শুনা পাই আছা মানে সেইটো বস্তু বাহিৰত ভালকে ডিষ্টিংক্টলি ওলাব সো মেইনলি সাউন্ড ইঞ্জিনিয়াৰ মানে এফৰ্ট দিব নালাগে কি বাকীখিনি গোটেই এজ এ হোল অন দা গো সাউন্ড ইঞ্জিনিয়াৰ বিলাক মিক্স কৰি কৰি গৈ থাকে ষ্টকখন বেটাৰ কৰিব কাৰণে সো সেই বস্তুটো তেওঁৰ মানে হেম্পাৰ নহয় যে মোৰ ফেডাৰটো টাচ কৰি থাকোতে গোটেই বাকী নাযায় কি হৈ গ'ল এনেকুৱা টাইপ হ'ব নালাগে দ্যাটছ এ ভেৰি গুড আইডিয়া তুমি যোনটো দিছা আপোনালোকেও এই কনচেপ্টটো ইউজ কৰি পেলাই আপোনালোকে শ্ব'বিলাক কৰিব পাৰিব আৰু এটা কথা কৈছোঁ সাপোজ যদি ইন ইয়াৰ্ছ নাই এতিয়া বিচাৰিছো আমাৰ অডিয়েঞ্চৰ মাজত বহুত ল'ৰা আছে যোনে স্মল সেটআপত কৰি আছে যোনে ইনিয়াৰ্ছ ফেচিলিটি পোৱা নাই ৱেটছ তেতিয়া এটা বেণ্ডৰ সাউন্ড চেকত মেইনলি কি মানে বা পাৰফৰ্মেন্সৰ ক্ষেত্ৰত মানে সাউণ্ডৰ ক্ষেত্ৰত মানে কৈছো বেণ্ড এটাৰ কি দায়িত্ব থাকিব লাগে বেণ্ড এটাৰ গোটেইকেইটা একম্পেনিছ মিউজিচিয়ান সবৰে এটা দায়িত্ব থাকিব নিজৰ সাউণ্ডখিনি প্ৰথমতে ৱেল ইকিউড ধুনীয়া ইকিউ এটা হ'ব লাগে যা বেছি অভাৰ ল' এণ্ডে ডিষ্টাৰ্ব কৰিব নালাগে বা অভাৰ হাই ফ্ৰিকুৱেঞ্চি স্ট্ৰিং হ'ব নালাগে সো সেইখিনি নিজৰ ইকিউটো যদি এটলিষ্ট কৰি লয় শ্ব'খন মেইন বস্তুটো ভাল হৈ গ'ল চবৰে ইকিউ যদি ঠিকে থাকে ছেকেণ্ডলি এফেক্ট ছেকশ্যনটো চাব লাগিব যে কোনটো টোন কোনখিনি জেগাত ড্ৰাই লাগে ধৰ চ'লত কিমান এফেক্ট ছেকশ্যন লাগিব ডিলে ৰিভাৰ্ব হোৱাট এভাৰ ইউজ কৰে কোৰাছ ফ্লেঞ্জাৰ কোনো বস্তুটো তোমাৰ এনেকুৱা হ'ব নালাগে যে পিক কৰি আছে এইটো মোষ্ট ইম্পৰ্টেণ্ট ছেকেণ্ড আৰু বাকী ডাইনেমিকটো চবৰে নিজৰ হাতত থাকে সেইটো বস্তু থাৰ্ড পইণ্ট হ'ল ডাইনেমিক চেন্সটো কিমান থাকিবই লাগিব আচ্ছা এতিয়া নেক্সট কামিং বেক টু কিবৰ্ড ছেকশ্যনছ ফেভৰেট কিবৰ্ড কি এতিয়া বৰ্তমান তোমাৰ ফেভৰেট কিবৰ্ড লাইভত যোনখন বজাই খুব ভাল পাওঁ একদম ষ্টেণ্ডাৰ্ড মই ইউজ কৰি আছো ইয়ামাহা মন্টাজখন বিৰাট ভাল পাওঁ আৰু ইয়ামাহা মডেক্সখনো বিৰাট ভাল কিবৰ্ড আৰু যদি ফাইনেন্সিয়েলি মানে এফৰ্ড কৰিব পাৰি তেনেহ'লে ভাল ইকুইপমেণ্ট সদায় ল'ব লাগে বহুত ভাল ভাল ব্ৰেণ্ড আছে যেনেকুৱা ধৰা তুমি মাল্টিপল ইউজৰ কাৰণে নৰ্ডৰ কিবৰ্ডবিলাক বিৰাট ভাল নৰ্থ ষ্টেজ তাৰপিছত তোমাৰ এনালগ চিন্থৰ ইউজটো কৰিবৰ কাৰণে মানুহে এনালগত লাহে লাহে কৰিব লাগে ট্ৰাই এনালগ এটলিষ্ট অচিলেটাৰ্ছবোৰ ইউজ কৰা শিকিবৰ কাৰণে এনালগ সিনথেসাইজাৰ লবই লাগিব তেনকুৱা বহুত ভাল ভাল ব্ৰ্যান্ড আছে কোৰগৰ আছে মিনি লক বা এবোৰ মানে ইনিশিয়াল লেভেলত ইনভেস্ট কৰিব পৰা ইনস্ট্ৰুমেন্ট মানে আৰু পিছলৈকে তো আৰু বহুত ভাল ভাল আছে যেনে ডেভ স্মিথ হল তোমাৰ তাৰ পিছত ৰোল্যান্ড জুপিটাৰ এনেকুৱা জুপিটাৰ 8 তো এটা নাপায় কিন্তু ৰোল্যান্ড জুপিটাৰ এক্স খন আহিছে আচ্ছা কাৰেন্ট টাইমত পায় আৰু নৱ প্ৰজন্মৰ যিখিনি একদম বিগিনাৰ ধৰা নতুনকে কিবোৰ্ড বিচাৰিব কি কি মানে কিনিব বিচাৰিছে তাৰ কাৰণে কেটামান মডেল প্লিজ সাজেস্ট কৰি দিয়া মই খুদি থাকে বহুত এতিয়া তো পোস্ট কোভিড এনেকুৱা হৈছে স্টিল মানে import exporter issue ne ki na janu bahut brand or bhal equipments bur khumwa nai purchase koribole gole it's not available on the market so enoka ta problem hoise tothapi jetia ei problem solve ho jabo akha kore oti konkale solve ho jabo available hobo sob brand or instruments pabo equipment anyways mi keta model kori asun Yamaha Modex lobo pare birat bhal Roland bhal Korg bhal Korg any time bhal Korgor sage most probably current time at ki brand ase most sabo lebo ei tini ta brand ase birat bhal aru midi keyboard or kom range bitor ki bhal hobo midi keyboard or nectar ase tar pisot novation ase aru behringer or bhal midi keyboard ase even behringer or dhunia analog modeling synth bureau olaise বহুত ভাল ভাল মই ব্র্যান্ড বোৰৰ নাম মানে সিৰিজ কেটা নাম analog modeling synth আৰু কিবোৰ্ডৰ মাজৰ ডিফাৰেন্স বুজাই দিছে আমাৰ ডিজিটেলত আমাৰ অসিলেটৰছ বোৰ নাথাকে সো অসিলেটৰছত তুমি analog modeling synthesizer বিলাকত তুমি অসিলেটৰছ পোৱা তাৰ মানে তোমাৰ ৰেডি প্যাচ বোৰ তো থাকে আজিকালি ইমানখিনি আপডেট হৈছে তাত ৰেডি প্যাচ আৰু ৰেডি ব্যাংক থাকে ৰেডি প্যাচ আৰু ৰেডি ব্যাংক ফ্যাসিলিটিজ তো থাকে কিন্তু তাত অসিলেটৰছ থাকে কিছুমানৰ দুটা অসিলেটৰছ থাকে কেতিয়াবা কিছুমানৰ তিনিটা থাকে জুপিটাৰ 6 জুপিটাৰ 8 খনত মছপুলিছ চাৰিটা অসিলেটৰছ আছিল আচ্ছা তেনেকুৱা 4 অসিলেটৰছও থাকে অসিলেটৰছ মানে কি তাত আমি ফ্ৰিকুয়েন্সিজ বোৰ পাও যেনেকুৱা তোমাৰ আমি ফ্ৰিকুয়েন্সিজ বোৰ জানো সাইন ওয়েভ স্কয়াৰ ওয়েভ ট্ৰায়াঙ্গল এনেকুৱা ৰ ফ্ৰিকুয়েন্সিজ বোৰ থাকে তাক ম্যানিপুলেট কৰি পেলাই তুমি ডিজায়াৰ্ড নিজৰ সাউন্ডটো তাত ক্ৰিয়েট কৰি সেভ কৰিব পাৰা সেভ কৰা অপচন আছে সটুথ এন্ড ইয়েস সাইন ওয়েভ হোৱাটএভাৰ ইউ নীড তুমি তাত গুটেই সাউন্ডখিনি ডিজাইন কৰি নিজৰ মতে আৰু তাত ইকিউ কৰিব পাৰা তাত এফএক্স জি লাগে লগাই তুমি গুটেই প্যাচবিলা সেভ কৰিব পাৰা আৰু হেইবোৰ সাউন্ডস ইউজ কৰিলে তুমি বেলেগ এটা এক্সপেৰিয়েন্স ফিল কৰিবা বাহ সো আমি তেনেকুৱা সাউন্ডস ইউজ কৰি থকা ইতি আমি বহুত ব্যান্ড বা বহুত আৰ্টিস্টৰ মিউজিক শুনি আছো যেনেকুৱা ধৰা তুমি আমি দ্য মিডনাইট বুলি এটা ব্যান্ড শুনো বা আমি দ্য উইকেন্ডৰ যিবিলাক সাউন্ড পাওঁ এইবোৰ সব মোষ্টলি এনালগ মডেলিং সাউন্ডৰে সিনথেসাইজাৰৰে কিছুমান ৰেপ্লিকাও হয় তেওঁলোকে সেইবোৰ সাউন্ড ডট থকা যিবিলাক হেৰি থাকে আমাৰ ওয়েভ টেবল সিন থাকে তাতেও তেনেকুৱা তাৰমানে অসিলেটৰছ থাকে সেই অসিলেটৰছত সাউন্ড বোৰ ডিজাইন কৰি পেলে হেইবোৰ সাউন্ডস আমি শুনা পাও সো হেই সাউন্ড বোৰ একাৰে মান শুনিবলৈ বহুত ওয়াৰ্ম হয় আৰু এটা মই খুদিম আৰু বাকি 80s 90s আৰু 70s আৰু সাউন্ডস বোৰ আমি শুনিছোৱে ফেমাস যিবোৰ ব্যান্ডৰ আমি শুনিছো যেনেকুৱা ধৰা তোমাৰ দ্য কুইন বা তোমাৰ বিটলস ইহঁতৰ বহুত গান শুনিছো পিংক ফ্লয়েড হেইবোৰ সিন মোষ্টলি এনালগ মডেলিং সিন আছিল কাৰণ তেতিয়া ডন আছিল সো এইবোৰত সব মোষ্টলি যিমান আমি সিন্থৰ সাউন্ড অনু সব এনালগ মডেলিং সিন্থ আৰু ডিজিটেল সিন্থো আছে এফএম সিন্থ আছে সেইবোৰ সাউন্ড শুনা পাইছিলো সেই সাউন্ডবোৰ বহুত শুনিবলৈ এইকাৰণে ওয়াৰ্ম এতিয়া সাউন্ডতকৈ বহুত ওয়াৰ্ম আছিল এনালগ আৰু সদায় ওয়াৰ্ম থাকে আচ্ছা এতিয়া কিবোৰ্ডৰ প্ৰেক্টিস আৰু দুখন হাত মানে একদম ফ্লুয়েন্ট কৰি ৰাখিবৰ কাৰণে কি কি প্ৰেক্টিস কৰা উচিত বেষ্ট তো ক'ব গ'লে তুমি ওয়েস্টাৰ্ন ক্লাসিক্যাল মিউজিকৰ ষ্টাডিটো বিৰাট দৰকাৰ তেতিয়া তোমাৰ গোটেই স্পেক্ট্ৰাম মিউজিকেল যেনে আমি ভেন বেটহোভেন বা মজাৰ্ট কোৱা তেওঁলোকৰ চিম্ফনীবোৰ লো এণ্ডৰ যিখিনি সাউণ্ড ডিজাইনিং আছে আৰু ৰাইট হেণ্ডৰ ভায়লিনছৰে কোৱা বা পিয়ানোৰে কোৱা বথ হেণ্ডৰ ইউজ আমি পিয়ানিষ্টবিলাকে বথ হেণ্ড বুলি ক'ম কিন্তু এনেকুৱা কিছুমান চিম্ফনী আছে য'ত মানে ধুনীয়া চেল' বাজি আছে চেল' লো এণ্ডখিনি ধুনীয়া বাজি আছে আৰু ভায়লিন ভিঅলাত high frequencies jibilak tomar melodies and harmonies bur ase tenuka jodi ami kisuman gan study koru ba ami heburor notation kinibo pai ba tutorial video youtube ot pai hebur khuni jodi study kore to gudukhon both hander application to right hander kenuka application hoy left hander kenuka application hoy so teneke bahut dhuniya ke develop koribo pari so hetu hebur bostu ami agor amar sir bilakor pora paichu Karnataka sir obdorupa music school hal school ekhon ase tato hikibo pare to Karnataka sir বহুত তেও ম্যাটেরিয়ালস আছে এবোৰ বস্তু আচ্ছা এটা এনে তেনেকুৱা মানে অলপ সাফা কৰিব কাৰণে মানে কেনেকুৱা আৰ্টিস্ট শুনলে ভাল হয় পিয়ানো মানে বেসিক্যালি কিবোৰ্ডিজম নতুনকে উঠিয়া মানে কেনেকুৱা আৰ্টিস্ট তুমি সাজেষ্ট কৰিবা আজিৰ ডেটৰ তো ইটিআৰ আৰ্টিস্ট বিলাক তো শুনিয়ে থাকে তেও লোক কাকো এটো মানে সাজেষ্ট কৰা দৰকাৰ নাই সবে নিজৰ নিজৰ ষ্টাডি এটা ডেফিনেটলি আছে আগৰবোৰ আমি শুনিব পাৰো লিডউইগ ভ্যান বেথোভেন Mozart, Frederick Chopin, etc. Richard Clareman. Yani ba bahut ki bahut bostu hi ba very man dhuniya design kore na yes so teneko artist bur huna to dorkari okay aru mane pads mane eta mod ma kotha koisu pad juntu mane section tu সবে পেজ বজায় কিন্তু সবরে পেজৰ কোনোতে মিঠাটো না লাগে হেইটোৱে তুমি মই কওঁ ওয়ান অফ দা বেস্ট মানে এপ্লিকেশন অফ পেজ যদি কয় যায় এআরমান কারেক্ট হয়নে কোড চেঞ্জ কৰি গমে ন পাবা তুমি মানে এনেকেই থাকে ইনডম ফ্লো তেও যি কোনো এটা গানত গুটেখিনি বাকি ইনস্ট্ৰুমেন্টেশন হৈ থাকে তেও লগত তেও কোনটো পেডৰ সাউন্ড ভালকে ব্লেন্ড হ পেজবোৰ একচুয়ালি কি হয় হেইটো এটা multiple keteba single oscillator keteba double oscillator tare sine wave nai ba square wave tar pore layer kori bonua frequencies jot attack level to beshi thake so he jetia sound to me boja baba notes bilak press koriba he lahe ke uthi aibo so kuntu frequency beshi dhunia ke blend hoy ase tar teor he selection to bahut dhunia main bostu to sound selection to most important new as a musician tone selection sound selection to bahut important beat and stage or production or correct that bahut important aru lastly eta tomar kong je bhobishot eta tomar mane eta next vision ki ra mane kiba plan korisa neki je musically kiba ra korim aru kiba project kiba bhabisa neki plan to bahut choli rake jibot heitu nijeu gomnabo ki plan kori asu eta lage but sobore ভাল হক হেটো বিচাৰো মানে না হেটো কৰা মিউজিকেলি কৈছে যেনেকে মোৰ এটা নেক্সট এটা মুমুৰা চলি আছে মই আফটাৰ ডাইমেনশন মোৰ সেকেন্ড এলবাম এটা কৰিবলৈ মই মন কৰি আছো মোস্ট প্ৰলি কৰিম বাই এটো বছৰ লাষ্ট হক বা অহা বছৰলে মই ৰিলিজ কৰিম লাগিব ঠিক তেনেকে কিবা আছে নেকি তোমাৰ পৰিকল্পনা নিজৰ ইন্ডিভিজুৱেল প্লেন ইয়েস ইয়েস প্লেন এটা আছে চলি আছে অতি সোনকালে থাকে এটো এক্সিকিউট কৰিব পাৰিম তাকে আশা কৰো নিজৰে এলবাম এটা ট্ৰাই কৰি আছো তুমি তো ডেফিনেটলি কৰিব লাগে ডেফিনেটলি কৰিব লাগে তোমাৰ তোমাৰ কাৰণে মই কথা কৈছো মানে কি ৰৈ যাব ইন্ডিভিজুৱেল বস্তুবিলাক নিজৰ নিজৰ কামবিলাক কৰিব লাগিব সো এইটোৱে সো মোৰ ফালৰ পৰা বেষ্ট উইশেছ থাকিলে আৰু থ্যাঙ্কস আ লট মুনু এখিনি টাইম দিয়াৰ কাৰণে আৰু আই হোপ আপোনালোকে এইটো এপিসোড খুব ভাল পালে মুনুৰ পৰা বহুত কথা শিকিব পালে আৰু আমাৰ অডিয়েন্সক কিবা ক'ব বিচাৰিবা নেকি নৱ প্ৰজন্মৰ যোন তোমাৰ ফ্যান হওক বা যোনে কিবোৰ্ড বজাই আছে সবে ভালকে প্ৰেক্টিছ কৰা ভাল মিউজিক শুনা আৰু লগতে আমাৰ জনসাধাৰণক লিসনাৰ্ছক ভাল মিউজিক সদায় যাতে ক্ৰিয়েট কৰি পেলাই ভাল মিউজিক শুনিবলৈ মানে সবকে মানে উৎসাহ দিয়া ভাল মিউজিক ক্ৰিয়েট কৰা ভাল মিউজিক বজোৱা বহুত প্ৰেক্টিছ কৰা আৰু গুড ভাইব স্প্ৰেড কৰা এখিনি কমা সবকে পজিটিভিটি লাগে ডেফিনেটলি আহিব আৰু এনেকুৱা এপিসোড লৈ আকৌ আহি থাকিম কিন্তু সব চাবলৈ হলে মোৰ ইউটিউব চেনেল ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট লাইক এণ্ড সাবস্ক্ৰাইব কৰিব আজিলে বিদায় লৈ আগতে এটা দৰকাৰী কথা ক'ব ওলাইছো সকলোৱে জানে আমাৰ অনলাইন ক্লাছেছ ষ্টাৰ্ট হৈ গৈছে নিজৰ এপ হৈ গৈছে এটা আমাৰ ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট এপ হয় সো তাতে আপোনালোকে সাউন্ড ইঞ্জিনিয়াৰিং সাউন্ড প্ৰডাকচন সৰি মিউজিক প্ৰডাকচন সাউন্ড ইঞ্জিনিয়াৰিং গিটাৰ ড্ৰামছ বেছ ভোকেল সব শিকিব পাৰিব তাৰ কাৰণে এডমিশ্যন গৈ আৰম্ভ হৈ গৈছে 3 September লাষ্ট ডেট হয় যোনে যোনে জইন কৰিব বিচাৰিছে প্লিজ জইন কৰক অফলাইন ক্লাছেছ এভেইলেবল আছে সো আকৌ লগ পাম নেক্সট এটা এপিসোড লৈ পেলাই টিল দেন বাই বাই টেক কেয়াৰ আই লাভ ইউ অল সি ইউ